হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে ময়ো ভালে আছোঁ ভগৱানৰ কৃপাত ল'ৰা ছোৱালীবোৰৰ স্কুল বন্ধ আছিলে যে এতিয়া গৰম বন্ধ শেষ হৈছে আৰু বন্ধৰ সময়খিনি ল'ৰা ছোৱালীবিলাকে আপোনালোকৰ কি কৰি পাৰ কৰিলে বাৰু আমাৰ যে বহুত উৎপাত কৰিলে ঘৰত থাকি ইমান উৎপাত কৰে মোবাইল চাব বিচাৰে টিভি চাব বিচাৰে তাৰ মাজতে অলপ খেলিবলৈ দিওঁ কিবা কিবি এক্টিভিটি কৰিব দিওঁ ক্ৰাফ্টৰ বস্তুবিলাক বনাবলৈ দিওঁ এনেকুৱাবিলাক কৰিয়েই পাৰ কৰিলোঁ এতিয়া যিহেতু স্কুল খুলিছে গতিকে বেয়াও লাগিছে আৰু এতিয়াতো স্কুল যাব লাগিব পঢ়িব লাগিব আকৌ ছমূহীয়া পৰীক্ষা পাবহিয়ে গৰম বন্ধ খোলাৰ পিছতে হয়তো এমাহমান ক্লাছ হ'ব আৰু আগষ্ট মাহটো বন্ধই বেছি আছে গতিকে পঢ়িবলৈও টাইম বেছি নাপাব আৰু সেইকাৰণে ঘৰতো ভালকৈ পঢ়াব লাগিব এতিয়া আৰু ৰ'বলৈও সময় নাইকিয়া হৈ যাব আৰু যিবিলাক স্কুলৰ পৰা প্ৰজেক্ট দিছিলে সেইবিলাকো কৰিছোঁ আমি অকলেতো কৰা সম্ভৱ নহয় বাৰু ইমান টান ক্ৰাফ্টৰ বস্তু যিহেতু সেইবিলাকতো কৰোঁতে অলপ টান টাইমো লাগিব তাৰপিছত আৰু লগ এজন হ'লে ভাল আৰু গতিকে দুদিন লাগিলে আমাৰ এইখিনি কৰোঁতে দেউতাক আৰু মই দুয়োজনে মিলি পেলাই কামবিলাক কৰিছোঁ কি কৰিলোঁ ন আপোনালোকক আজি দেখাম চাব কেনেকুৱা ধৰণৰ প্ৰজেক্ট দিছিলে আমাৰ ময়ো স্কুলত আপোনালোকৰো চাগে প্ৰজেক্টবিলাক দিছে আচলতে এইবিলাক কৰি ভালেই লাগে বাৰু ল'ৰা ছোৱালীয়েও কিবা এটা নতুন শিকিবলৈ পায় কিমান মোবাইল আৰু টিভিৰ মাজতে আৱদ্ধ থাকিব গতিকে এনেকুৱা ক্ৰাফ্টৰ কামবিলাক আমি কেতিয়াবা আজৰি সময়তো কৰিবলৈ দিব পাৰোঁ সিহঁতক তেতিয়া সিহঁতেও অলপ ভাল পাব চাবচোন ভিডিঅ'টো আমাৰ মোৰ সৈতে স্কুলৰ পৰা এটা ফাৰ্ষ্ট এইড বক্স বনাবলৈ দিছিলে এইটো হৈছে এটা বেজী সূতা যে সূতাৰ বক্স দোকান এখনৰ পৰা আনিছিলোঁ তাৰপাছত ইয়াৰ ভিতৰত মই কাৰ্টন লগাই আঠা দি দিলোঁ আঠা দি পেলাই এনেকৈ বনালোঁ কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ তাৰপাছত এইফালে এখন কাৰ্টন কাটি ল'লোঁ কাৰ্টনৰ ওপৰত বগা কাগজ আঠা দি লগাই ল'লোঁ তাৰপাছত দেখিছে আপোনালোকে মই পখিলা এজনী আঁকি ল'লোঁ এইবিলাক হৈছে ষ্ট'ন কিনি আনিছোঁ তাৰপৰা এইবিলাক যে কাগজ এনেকৈ কাগজবিলাক কাটি টুকুৰা টুকুৰা কৰি এতিয়া বাটাৰফ্লাইজনী বনাব লাগিব এইটো চেপতে মই দেখাম বনোৱাৰ পিছত আপোনালোকক মানে বনাই থাকোঁতে যিহেতু কেমেৰাটো ধৰি থাকিবলৈও টাইম লাগে বহুত আৰু আঠা দি দি যাব লাগে যে সেইবাবে বনাবলৈও বহুত টাইম লাগে গতিকে মই ভিডিঅ' কৰা নহ'লে আৰু আপোনালোকে বুজি পাইছেই কেনেকৈ লগাইছোঁ এইজনী বাটাৰফ্লাই কমপ্লিট হ'ল চাওকচোন তাৰপাছত আকৌ ছান বা ৰেইনব' কিবা এটা বনাবলৈ দিছিলে মই চানটোৱেই বনালোঁ আৰু সেইটো একেই প্ৰচেছতে বনাইছোঁ বাটাৰফ্লাইজনী যেনেকৈ খালী ইয়াত অকণমান মানে পাখিবিলাক ডাঙৰ ডাঙৰকৈ দিছোঁ তাৰপাছত এইফালে আকৌ এইখিনি ফাৰ্ষ্ট এইড বক্সটোৰ ভিতৰত ভৰাই দিব লাগিব যে বস্তু সেইবিলাকো আনি থৈছোঁ ইয়াৰ তিনিটা দিব কৈছিল আৰু যিকোনো মই চাৰি পাঁচটামানেই হ'ল আনি থৈছোঁ এতিয়া মই খাপবিলাকত ধুনীয়াকৈ সজাই দিলোঁ এটা এটাকৈ বস্তুবিলাক কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ কিন্তু হেণ্ডৰাইটিংটোহে ইমান বেছি ভাল নহ'লে আৰু কি হয় এতিয়া ৰেডি হৈ গ'ল দেখিছেনে আপোনালোকে পিছফালটোত একো নাই দিয়া আগফালটো বাটাৰফ্লাইজনী ছাইডটোত পিংক কালাৰ এনেকৈ লগাই দিলোঁ তেতিয়া ফিনিচিংটো বৰ ধুনীয়াকৈ আহিলে দেখিবলৈও ধুনীয়া হ'ল তাৰপাছত এইফালে চানটো যে দেউতাকে আকৌ লাঠি এডাল লগাই দিলে এইটো কিন্তু ব'ৰ্ড এখন লগাই দিয়া হ'লেহে বেছি ভাল হ'লহেঁতেন একো নাই বাৰু নেক্সট টাইম বৰ্ডকে লগাম এইফালে আকৌ ময়ো স্কুল পাই গ'লহি আহি স্কুলত বহুত ফূৰ্তি কৰিছে তাই তাৰ পাছত আকৌ পাছদিনা স্কুলত গৈ দেখিলোঁ এই প্ৰজেক্টবিলাক যে ধুনীয়াকৈ ৱালত লগাই থৈছে ইমান ভাল লাগিছে সঁচাই দেখি যেতিয়া নিজে ইমান কষ্টৰে কৰা কামবিলাক ৱালত এনেদৰে লগাই থয় বা চিলেকশ্যন হয় তেতিয়া সঁচাই দেখি মনটো বহুত বেছি ভাল লাগে এইফালে আকৌ চাওকচোন বেলেগ ল'ৰা ছোৱালীবিলাকে কৰা প্ৰজেক্টবিলাকো মই আপোনালোকক দেখুৱাই দিছোঁ কেতিয়াবা আপোনালোকৰো যদি প্ৰয়োজন হয় এনেকুৱাবিলাক ক্ৰাফ্ট স্কুলত দিয়ে তেতিয়া আইডিয়াবিলাক ল'ব পাৰিব যে টিচাৰে দিয়াখিনিয়ে যে অকল কৰিব লাগিব সেইটোৱেই কথা নহয় সকলোৱে বেলেগ বেলেগ ডিজাইনত কৰিছে মই আমিয়ে মাত্ৰ যিখিনি টিচাৰে দিলে এনেকুৱাবিলাক কৰিব লাগে বুলি সেই তেনেকুৱাই কৰিলোঁ কিন্তু মানুহে চাওকচোন ইমান ধুনীয়া ধুনীয়া ডিজাইন দি কৰিছে তাৰপাছত আকৌ স্কুল ছুটী হ'ল আমাৰ ময়ো ক'লে অকণমান খেলি যাওঁ খেলি যাওঁ এইবিলাক সাধাৰণতে জিমৰ বস্তুহে বাৰু তথাপিও তাই ইচ্ছা কৰিলে যেতিয়া অকণমান খেলিবলৈ দিলোঁ তাৰপাছত আকৌ ময়ো ৰিজাল্ট দিলে সেইখিনিও আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ চাওকচোন কেনেকুৱা হৈছে আৰু আপোনালোকৰ যদি ঘৰত সৰু ল'ৰা ছোৱালী আছে মানে নাৰ্চাৰীত কাৰোবাক দিম বুলি ভাবিছে এইবছৰ তেতিয়াহ'লে আইডিয়াটো ল'ব পাৰিব আৰু কেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আহে এইটো হৈছে মোৰ ফাৰ্ষ্ট টাৰ্ম একজাম আৰু হাফ ইয়াৰলি হ'ব ইয়াৰ পিছতে সেইখিনিও মই দেখাম বাৰু কেনেকুৱা কৰে কি হয় এতিয়া আপোনালোকে আইডিয়াটো ল'ব পাৰিব আৰু এনেকৈয়ে মানে অলপ ঘৰতে পঢ়াব পাৰিম বুলি আৰু এইখন হৈছে আমাৰ মৌ মাৰ্কশ্বিটখন আজিলৈ ইমানেই